Rastro Krihi Bikak Zuzana Odinot Tamulpurat Soybeanor Khetir Arambhoni Rastro Krihi Bikak Zuzana Odinot Aru Mohokuma Krihi Bikhoya Tamulpurar Sahajogot Aji 17 Agostot Tamulpurar Suklai Sarfang Porihodor Somostir Antorgoto Kalsenit Soybeanor Kheti Arambho Kora Hoy Bonti Porjolon Aru Phitakati Ei Podorkhonimulok Khetir Arambho Kore Tamulpurar Bidhayak Jolen Doimari Bitiyaror Karjobhi Sodosyo Ranendra Narjari Aru Bitiyaror Parikhot Hemanto Kumar Rabhai প্রায় 40 বিঘা ভূমিত স্থানীয় জোগালু কৃষক গোটে প্রদর্শনমূলকভাবে করা এই সয়াবিন খেতিয়ে বেতিয়ার কৃষকসকলৰ মাজত এক নতুন কৃষি বিপ্লৱৰ সূচনা কৰিব বুলি আশা কৰা হৈছে আজি প্ৰথমবাৰৰ বাবে তামুলপুৰ কৃষি বিষয়া বা আণ্ডাৰত আজি আমি প্ৰথমবাৰৰ বাবে তামুলপুৰত আমি 40 বিঘাৰ অধিক মাটিত সয়াবিন খেতি আজি আৰম্ভ কৰিছো নিশ্চয়তো আমাৰ সবৰ কাৰণে মংগল হ'ব কারণ আমি বহুত বছৰ বা ইয়া তেনেকুৱা খেতি আৰম্ভ কৰা আমি দেখা পোৱা নাছিলোঁ এতিয়া গটাই অফিচাৰ বিলা নতুনকে হল চিন্তাধাৰা নতুন হল গটিকে ইয়াৰ কাৰণে আজি ইয়াত আমি প্ৰথমবাৰৰ বাবে ইয়াত আৰম্ভ কৰিছোঁ তো এটো আমাৰ কাৰণে খুব লক্ষণ বুলি আশা ৰাখিছোঁ আৰু ই খেতি কেৱল তামুলপুৰ এটো কালচিনিৰ মাত্ৰ নহয় এনটায়াৰ তামুলপুৰ বিভিন্ন অঞ্চলত ই খেতি কৰাৰ কাৰণে আমাৰ এটা সপোন আছে সয়াবিন খেতিৰ আজি শুভ আৰম্ভ কৰিছে আৰু ইয়াত আমাৰ উপস্থিত আছিলে আমাৰ স্থানীয় বিধায়ক জলেন ডেমাৰী ডাঙৰীয়া আৰু ইয়াত উপস্থিত আছিলে আমাৰ নমিনেটেড এম চি এল এ হেমন্ত ৰাভা ডাঙৰীয়া আৰু তামুলপুৰ চাব ডিভিজনৰ আমাৰ এছ ডি অ' ডাঙৰীয়া এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট আৰু এ ডি অ' ডাঙৰীয়ানীসকল তিনিজন আছিলে আৰু লগত মানে মানে অঞ্চলৰ পৰা এ ডি অ' ডাঙৰীয়াও আছিলে আৰু আমাৰ মোৰ সমষ্টিতে যোৱা বছৰ এই জেগাতে মানে 40 বিঘাৰ ওপৰত উম্ৰকুলি খেতি শুভ আৰম্ভ হৈছিলে আৰু মাজতো মই দুবাৰমান আহিছোঁ আজি আহি দেখা পালোঁ যে উম্ৰকুলি আম খেতি বহুত ধুনীয়া হৈছে তো এই মানে যোগালো ক্লাবক মই বহুত ধন্যবাদ দিছোঁ যে আমাৰ এই অঞ্চলৰ ৰাইজক মানে ৱাক আছা অনাৰ কাৰণে তেখেতক এটা উদাহৰণ হ'ব তো আম খেতিটো আমাৰ ইয়াতে হয় এইটো এটা প্ৰমাণ হ'ব আৰু সঁচা হৈছে কি আম খেতি ইয়াতে হয় আৰু তেখেতসকলক মই নাৰ্ভাছ হ'বৰ কাৰণে নাৰ্ভাছ নোহোৱাৰ কাৰণে হ'ব নোহোৱাৰ কাৰণে মই অনুৰোধ ৰাখিছোঁ কিয়নো আম খেতি কৰিছে এইটো ছাকচেছ হ'বই কিন্তু উম্ৰকুলি তেখেতসকলে খেতিটো কৰিছে যোৱা বছৰ আৰু উম্ৰকুলি খেতিটো মানে ওটো উন্নত জাত এইটো হাইব্ৰিড জাত বহুত ধুনীয়া বজাৰত বিক্ৰী হয় বহুত মিঠা এইটো ময়ো ঘৰত এটা প্ৰমাণ চাইছোঁ আৰু মানুহে মানে চবেই উম্ৰকুলিৰ যি আম খাবলৈ বহুত ভাল পায় ইয়াৰ কাৰণে ডেস্ক ৰিপৰ্ট নিউজ এক্সপ্ৰেছ অসম